ৰাতি এটা বজাত চকুকেইটা যেনে তেনে মিলি ৰাখি বেগটো সাজু কৰি ললোঁ আৰু ঘৰত কাঁহী বাতি ধোৱা দিন হাজিৰাকেইটাও আজি খৰচ কৰিম বুলি উলিয়াই লৈছোঁ। হাফ পেণ্ট আৰু লুঙি কিয় লৈছোঁ সেইটো সময়ত গম পাব। প্ৰথমে ব্লগটো ডাইৰেক্ট কথা ক'ম বুলিয়ে ভাবিছিলোঁ, কিন্তু পাছত ভাবিলোঁ এহ ঘৰত যেনিবা ক'লোৱে, বাহিৰত মানুহৰ আগত যে মোৰ কথা ক'বলৈ ফাটিব, প্ৰব্লেম সেইটোহে। ভাইটিক চকলেট এটাৰ লোভ দি যেনে তেনে জগাই মোক জাকাৰ ঘৰত থৈ আহিব ক'লোঁ। তাৰ পৰা জাকাৰ গাড়ীতে আমি ডেষ্টিনেশ্যনলৈ গতি কৰিম। দেৱকটো আপোনালোকে মোৰ শ্বিলঙৰ ব্লগটোত দেখা পাইছেই, আজি আৰু দুজন নতুন বন্ধুক চিনাকি কৰাই দিম। পিছে আমি গৈ আছোঁ ক'ত আপোনালোকে সোধাই নাইচোন, এহ মইনো যাচি কিয় কওঁ, ভিডিঅ'ত আগলে নিজেই দেখা পাব। এই দুটা আমাৰ অৰূপ আৰু জাভেদ, ক্ৰমে বাওঁফালৰ পৰা। পুৱতি নিশাতে ওলালে এটাই প্ৰব্লেম, দুই নম্বৰটো ভালকে কৰা নহয়। আমাৰ জাকাৰিয়া আকৌ বাটত ঠায়ে ঠায়ে লেণ্ডমাৰ্ক দি থৈছে, নুমলীগড়, বোকাখাট, কাজিৰঙা, জখলা বন্ধা, য'তেই জোৰ চে লাগিব তাতেই গাড়ী গিয়েৰ দুই নম্বৰত লগাই দিয়া হ'ব। এইটো কি যে যন্ত্ৰ মই চায়ে হতবাক, দেৱয়ে কিনি আনিছে, মোবাইলটো কিতাপখনৰ নিচিনাকে জপাই লৈ ফুৰিব পাৰি, পেচা হতো কিয় কুছ নেহি হ' সকতা। আপোনালোকে মৰম দি থাকিলে কেতিয়াবা ময়ো এনেকুৱা যন্ত্ৰ এটা হাতত ল'বলৈ পাওঁৱে কিজানি। আমাৰ ফাৰ্ষ্ট লঘুশংকা ব্ৰেক, লঘুশংকা মানে কি বুজি পাইছেই নহয়, সৰুতে স্কুলত লঘুশংকা কৰি লৰালৰিকে ক্লাছৰুমত আহোঁতে দিলোঁ নহয় চেইনডাল জোৰচে মাৰি, আৰু মোৰ পিতকলি মইনাটোৱে যিহে চেপা খালেও সেইদিনাই সংসাৰৰ দুখৰ সম্ভাৰ ল'বলৈ শিকি গ'লোঁ। যিহেতু কাজিৰঙালৈ আমি চাহ খাবলৈ দুদিনৰ মূৰে মূৰে আহোঁ, সেইবাবে কাজিৰঙাখন পাৰ নোহোৱালৈকে ক'ৰবালৈ যে গৈছোঁ যেন ফিলেই নহয়। তাৰ মাজতে দেৱই তাৰ ফাৰ্ষ্ট ব্লাড ডনেশ্যনৰ কাহিনী শুনালে, তেজ দি মূৰ ঘূৰালে হেনো, বাথৰুমৰ দৰ্জা মাৰি সোমাই আছিলে, বেহুচ হৈ পৰি যোৱা হ'লে বাথৰুমৰ দৰ্জা ভাঙি আনিব লগা হ'লহেঁতেন, বেচেৰাই তেজ দিবলৈ গৈ তাকেই তেজ দিব লগা হ'লহেঁতেন, জখলা বন্ধাত ইনষ্টাগ্ৰাম লাইভ কৰি শুকান ৰুটিটো পাপৰৰ নিচিনা কেলে বুলি কমপ্লেইন কৰি আছিলোঁ, চবেই ক'লে জধামূৰ্খ তন্দুৰী ৰুটি তেনেকুৱাই হয়, ময়ো চুপে চাপে থুত মুখ চেলেকি খাই বৈ লাইভটো অফ কৰি থৈ দিলোঁ। আমাৰ ট্ৰিপবোৰত আগৰ চিটত বহাজনৰ শুবলৈ এলাউড নাই, তাৰ কাম হ'ল গুগল বাইদেউৰ লগত চেনি খাই খাই ৰাস্তাৰ অনুসন্ধান কৰা। পিছে এইকেইপাহ ফুল বৰ ইউনিক লাগিলে, দৌৰি আহি ভিডিঅ' এটা লৈ গ'লোহি, লগৰবোৰৰ দুষ্টামি জানেই নহয়, অলপ পিঠি দিলে গাড়ীলৈ পলাই পত্ৰং দিব, সেইকাৰণে দৌৰি আহি গাড়ীত বহিলোহি। লংকাৰ মাজেৰে আমি ডিমা হাছাও গৈ আছোঁ, এইখন ৰাৱণৰ লংকা নহয় দেই, ৰাৱণ মই হেপিছে আৰু মইতো যোৰহাটতে থাকোঁ। পিছে ইয়াৰ নাম লংকা কোনে বা দিলে, ডিমা হাছাও আদৰণি গেটখনৰ পৰা পালোঁ এটা খুবেই সুন্দৰ পৰিৱেশ, চাৰিওফালে গ্ৰীনেৰী আৰু লটছ অফ পখিলা। গ্ৰীনেৰী আমাৰ ফালেও আছে, কিন্তু ইয়াৰ গ্ৰীনেৰীটো বেছিয়ে গ্ৰীণ, দেখিয়ে ভাল লাগি গৈছে। ৰাস্তাটো খোজকাঢ়িয়ে যাবলৈ মন গৈছে, এইটো ভিউ দেখি পিনে। পখিলা এটা বস্তু দেখিছোঁ, কিন্তু ইয়াত পখিলা বহুত আছে। ভিউ বোলে ভিউ, হেৰো ব্ৰিটিছৰ পুতেক, ইটছ ভিউ। আমাৰ ফালে পখিলাবোৰ বিলুপ্ত হৈছে যেন পাওঁ, ইয়াত কিন্তু অসংখ্য। হয়নে লাজুকী বন, হয়নে ইমান লাজ কৰে যদি হয় আৰু, এইকেইটা ডাঙৰ ডাঙৰ, আমাৰ ঘৰৰ ওচৰকেইটা সৰু সৰু। এইটো লাজুকী বনৰ ফুল, ডেকা ল'ৰাকেইটা গৈছোঁ অলপমান নিজৰ মাজতে দুষ্টামিটো হ'বই আৰু দিয়কচোন। ডিমা হাছাও গ্ৰীনেৰীৰ ওপৰত মোৰ নিৰ্মালী অলপ ছটিয়াই আমি আকৌ আগবাঢ়িলোঁ আমাৰ গন্তব্য স্থানলৈ। পিছে অলপ দূৰ গৈ দোকান এখন দেখি গাড়ীত ৰিভাৰ্ছ গিয়েৰ লগাই দিলোঁ, নহৰু পিঁয়াজ অলপ লৈ আহিব কৈছিলে মায়ে, ডিমা হাছাওৰ পৰাই লৈ যাওঁ নি বাৰু, ইমান দূৰ চালে যেতিয়া কৈয়ে দিছোঁ আৰু। পানীমূৰ ৱাটাৰফলছ আহিছোঁ, পিছে পানীমূৰ জেগাটোৰ নামহে, ৱাটাৰফলছৰ নামটো মাইৰংমা ডাওগা। ভি আই পি নে কি ছাৰ? ছাৰ প্লিজ, ছাৰ গাইজ লাষ্টত অহাটোৱে সদায় গেট মাৰিব লাগে। এটাও বেগ নাই, গোটেইকেইটাই বস্তু মোৰ বেগত ভৰাই মোক দি দিলে, ইমান কষ্ট দিয়ে দেখিছে। নামে কোনফালে তলে দিয়া ছাৰ, ডু নট ক্ৰছটো মানে ইগন'ৰ্ড, এইবোৰ এইবোৰ আমাক দৰকাৰ নাই, ইগন'ৰ ইট, ডু নট ক্ৰছ, ইগন'ৰ ইট। সেইখনত গৈ লওঁ ন, সেইখনলৈ যাওঁ হা। যিটো ভিউ মই দেখিছোঁ ইয়াত, মোবাইলত দেখিছেনে ক'ব নোৱাৰোঁ, কিন্তু যিটো ভিউ ইয়াত আছে নহয়, এপিক আৰু এপিক। আকৌ ভিউ বুলি ক'লে, এই খাই খোৱাটোক বুজাই লাভ নাই, কিন্তু এক্সপেক্ট কৰা নাছিলোঁ যে এনেকুৱা এটা প্লেচ আমাৰ অসমতে আছে বুলি। অ' তাত দুজন মানে গা ধুই আছে, তাকে দেখি মোৰ গৰমটো উঠিলেই নহয়। পিছে পানীৰ সোঁতটো দেখিহে বুজিলোঁ ডু নট ক্ৰছ বোৰ্ডখন কিয় লগাই থৈছিলে, কিন্তু আমাৰ খুৰাফতি ডিমাকটোৱে ঠেলি ঠেলি পাৰলৈ লৈ আহিলে, সোনকালে ফটো দুখনমান তুলি গাত উটিয়াই লোৱাৰ ধান্দাটোহে মনত আহি আছিল। মনতে ভাবি আছিলোঁ ডু নট ক্ৰছ বোৰ্ডখন লগালে হয়, কিন্তু এজনো যে ছিকিউৰিটি নাই, মোৰ নিজৰে কুফা লাগিলে হ'বলা। পানীত মই আৰু জাকা নামিবলৈহে পালোঁ, তেনেতে ভাত পানী খাই ফৰেষ্ট গাৰ্ড কেইজন হাজিৰ আৰু হুইচেল মাৰি মাৰি আমাক পাৰলৈ আহিবলৈ ক'লে। এইফালে অহা মানা, আমি আহিলোঁ
লাকিলি পানীত নামিবলৈ পালোঁ, দেৱহঁতে পানীত নামিবলৈ নাপালে, তাহাঁতি নামিলে পুলিচ পাই গ'লি উঠাই দিলে। অহা মানাবাৰ ডু নট ক্ৰছ লিখাই আছিলে, খালি আমাৰনো কি আৰু ন, এবাৰ আহিছোঁ এতিয়া এনেই নামিবলৈ দিয়ে, কিন্তু এতিয়া পানী বেছি কাৰণে নামিবলৈ দিয়া নাই, খালি অকণমান নামিলোঁ আৰু, লাগ ভাল আছিলে দেই, অলপ নামিবলৈ পালোঁ। ভিউকেইটা ভাল দেই, ভিউ ভাল, বটিংটো পানী বেছি কাৰণে কমাই থৈছে, বন্ধ কৰি থৈছে, বেছি থাকিলেহে ভাল লাগে, পানীটো ইমান থাকিলেহে ভাল লাগে। হ'লেও এইটো সোঁতত বাহিৰত এনেকুৱা সোঁতবিলাকতে ৰাফটিং কৰা দেখিছে নাই, আমাৰ ইয়াত নকৰে, আমাৰ ইয়াত ৰাফটিঙৰ ৰাফটিং, আমাৰ অঁ আমাৰ ৰাফটিংটো মানে ৰাফটিং নহয়, তাততো গোটেই উল্টা খাই খাই মানুহ পৰি মেলি। সময় হাতত বহুত আছিল, চ' ঘূৰি আহোঁতে ভাবিলোঁ কলিয়াবৰ মেনৰ ৰেজৰ্টখনকে চাই যাওঁ। ৰাস্তা বিচাৰি বিচাৰি হাবা থুৰি খাই ফুৰিছোঁ, ওপৰত ৰেজৰ্টখন দেখি আছোঁ, কিন্তু ৰাস্তাটোহে দেখা পোৱা নাই। মৰাপাটৰ ফেক্টৰী পিছে ইমানখিনিলৈকে যদি চালে কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব নালাগে বাৰু, কমেণ্ট এটাকে কৰি যাব, কাৰণ বাচ্চা এটা জন্ম হওঁতেও নমাহ লাগে, মইতো ব্লগিং ষ্টাৰ্ট কৰা ডেৰমাহমান হৈছেহে নে কি কয়। অৱশেষত গম পালোঁ ৰেজৰ্টখনত হেনো বুকিং কৰি থাকিবলৈ যোৱা মানুহে সোমোৱা এলাউড আছে, আমি বেছি চিন্তা নকৰি কাজিৰঙাতে চাহ আৰু পেৰা খাই ঘৰলৈ বুলি উভতিলোঁ। আজিলৈ ইমানে, আন এটা ভিডিঅ'লৈ মই আকৌ আহিম, বাই। দুজন যুৱকৰ মই সেইকাৰণে ভিডিঅ'টো অন কৰি থৈছোঁ কিবা এটা হ'লে যাতে সি পানী অহাৰ পৰা পানী এবাৰো খোৱা নাই, ঠিক আছে, তাৰপিছত 2 মিনিট আগতে মুঠিছিলে। চলে অনে চেপ খাই যায় তোমাৰ চুইৰে।